সুন্দৰ মানে ভাল মানুহ এটা আছিল ছিংগাৰ পিছত গায়ক পিছত হিউমেন বিং হিচাপে মানুহ হিচাপে হয়তো তাৰ নিচিনা খুব কম মানুহ জন্ম হৈছে আৰু কোনোদিন নাপামো সদায় ৰাতিপুৱা হ'লে বা দিনত হ'লেও জুবিনৰ কথা ওলায় ঘৰত জুবিনৰ কথা ক'লে মোৰ দুখ লাগে বহুত বেয়া লাগে একদম নাই আৰু জুবিনকতো আমি কোনো দিন আৰু নাপাওঁ চব স্মৃতি হৈ গ'ল ন স্মৃতি হৈয়ে ৰ'ল আৰু সেই মেমৰিজখিনি লৈ পেলাই আমি বুঢ়া হৈ যাম আজি 2 বছৰৰ আগতে জুবিনক মই লগ পাইছিলোঁ এঠাইত তেতিয়া তাক মই মাতি পেলাই কৈছিলোঁ জুবিন শুনচোন তোৰ লগত মোৰ এখনো ফটো নাই এখন তোলো ৰচোন মোৰতো বয়স হৈছে মই কোনোবা দিন হঠাৎ মৰি থাকিম তাৰপিছত তোৰে মানে এয়া লাগিব যে মোৰ বাইদেউৰ লগত এখনো ফটো নাই মই ভবা নাছিলোঁ তাৰ 2 বছৰৰ ভিতৰত সিয়ে মানে গুচি যাব মই সেই কথাটো ভাবিলে মোৰ এতিয়া বহুত মানে বুকু কঁপি যায় মই হয়তো সেইখিনি ক'ব নালাগিছিল যিয়ে নহওক সেইখনেই যে এখন ফটো আছে এতিয়া মোৰ ঘৰত মই থৈ দিছোঁ ধুনীয়া কৰি ন্যায় কথা মই একো নকওঁ এইবিলাক বহুত ষড়যন্ত্ৰ চলি আছে মোৰ মনে কয় ক'তো প্ৰুফ নাই ক'তো একো এয়া নাই কিন্তু ইমানখিনি জানো কাৰোবাক ফাঁচি যদি দিও দিয়ে প্ৰকৃততে ন্যায় হ'ব জানো ন্যায় পাব জানো মানুহটোকতো মাৰিয়ে পেলালে এতিয়া কি কৰিব হয়নে মইতো সেইটোৱে ভাবোঁ সুন্দৰ মানে ভাল মানুহ এটা আছিল ছিংগাৰ পিছত গায়ক পিছত হিউমেন বিং হিচাপে মানুহ হিচাপে হয়তো তাৰ নিচিনা খুব কম মানুহ জন্ম হৈছে আৰু কোনোদিন নাপামো সদায় ৰাতিপুৱা হ'লে বা দিনত হ'লেও জুবিনৰ কথা ওলায় ঘৰত জুবিনৰ কথা ক'লে মোৰ দুখ লাগে বহুত বেয়া লাগে একদম নাই আৰু জুবিনকতো আমি কোনো দিন আৰু নাপাওঁ চব স্মৃতি হৈ গ'ল ন স্মৃতি হৈয়ে ৰ'ল আৰু সেই মেমৰিজখিনি লৈ পেলাই আমি বুঢ়া হৈ যাম আজি 2 বছৰৰ আগতে জুবিনক মই লগ পাইছিলোঁ এঠাইত তেতিয়া তাক মই মাতি পেলাই কৈছিলোঁ জুবিন শুনচোন তোৰ লগত মোৰ এখনো ফটো নাই এখন তোলো ৰচোন মোৰতো বয়স হৈছে মই কোনোবা দিন হঠাৎ মৰি থাকিম তাৰপিছত তোৰে মানে এয়া লাগিব যে মোৰ বাইদেউৰ লগত এখনো ফটো নাই মই ভবা নাছিলোঁ তাৰ 2 বছৰৰ ভিতৰত সিয়ে মানে গুচি যাব মই সেই কথাটো ভাবিলে মোৰ এতিয়া বহুত মানে বুকু কঁপি যায় মই হয়তো সেইখিনি ক'ব নালাগিছিল যিয়ে নহওক সেইখনেই যে এখন ফটো আছে এতিয়া মোৰ ঘৰত মই থৈ দিছোঁ ধুনীয়া কৰি ন্যায় কথা মই একো নকওঁ এইবিলাক বহুত ষড়যন্ত্ৰ চলি আছে মোৰ মনে কয় ক'তো প্ৰুফ নাই ক'তো একো এয়া নাই কিন্তু ইমানখিনি জানো কাৰোবাক ফাঁচি যদি দিও দিয়ে প্ৰকৃততে ন্যায় হ'ব জানো ন্যায় পাব জানো মানুহটোকতো মাৰিয়ে পেলালে এতিয়া মাননীয় মুখ্যমন্ত্ৰী ছাৰক ধন্যবাদ জনাইছোঁ আৰু জুবিনদাকো ধন্যবাদ জনাইছোঁ মই জুবিনদাৰ লগত আজি প্ৰায় 2003-04 চনৰ পৰা একেলগে বহুত কাম কৰিছোঁ আৰু এইকাৰণে মই ধন্যবাদ জনাইছোঁ অসমীয়া গানৰ বাদে জুবিনদাই আটাইতকৈ বেছি যদি কোনোবাত জনগোষ্ঠীয় গীত গাইছে মোৰে গীত গাইছে বহুত গীত গাইছে আৰু মই আচৰিত হৈছিলোঁ যিদিনাখন প্ৰথম জুবিনদাক গান গাবলৈ আমি মাতিছিলোঁ ষ্টেজত যিহেতু আমাৰ চাহ বাগিচাৰ ভাষাটো অলপ বেলেগ প্ৰনাউন্সিয়েশ্যন বেলেগ কিন্তু জুবিনদাক গানটো দিয়াৰ লগে লগে একেবাৰতে আমাৰ মানে বাগানৰ ছিংগাৰে গোৱাতকৈ তাতকৈ আৰু ধুনীয়াকৈ গাই দিলে তেখেতে গতিকে ইমান ধুনীয়াকৈ প্ৰনাউন্সিয়েশ্যন কৰি গালে তেতিয়াৰ পৰা এতিয়ালৈকে যিমান গীত গাইছে বহুত জনপ্ৰিয় গীত গাইছে সেই সুযোগতে মই জুবিনদাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু সকলোৱে বেলেগ বেলেগ প্ৰশ্ন কৰিছে মই ভাবিছোঁ 2 লাইন যদি জুবিনদাই অকণমান ঝুমুৰ 2 লাইন গাই দিয়ে সকলোৰে বাবে ভাল লাগিব এইবাৰ এনেও যিখন চিনেমা কৰি আছোঁ এতিয়া চিকাৰ তাত মই চাহ জনগোষ্ঠীয় ল'ৰাৰ এক্টিং কৰিছোঁ তাত গোটেই মোৰ মেকআপ বেলেগ চুলি তুলি বেলেগ যিখন লণ্ডনত শ্বুটিং হ'ল ৰিচেণ্টলি চিকাৰ আহিব এইবছৰ অকণমান কাম বাকী আছে আৰু তাত মই ছাজনৰ এটা গান কেইবাবছৰ আগত গাইছিলোঁ আমি একাদশী ৰাতিয়া বুলি সেই গানটো মই ইউজ কৰিছোঁ চিনেমাখনত কাৰণ চিনেমাখন দুটাই গান আছে এটা গান ঝুমুৰ এটা ৰোমেণ্টিক গান চ' সেই সি কৰা ঝুমুৰটো মই তাত ইউজ কৰিছোঁ একাদশী ৰাতিয়া বুলি আৰু তাত প্ৰায় 300মান ল'ৰা ছোৱালীয়ে নাচিছে গোটেই মৰাণত শ্বুট কৰিছোঁ আমি 2 ৰাতিৰ শ্বুটিং আৰু খুব ভাল লাগিলে ঠাণ্ডাত সেই পৰিৱেশত আৰু ধন্যবাদ ইমান ধুনীয়া গান এটা মোক দিয়াৰ কাৰণে ছাজনক একাদশী ৰাতিয়া পিন্ধিকে চৰি কি আছিলে
ছিল ধনী গো তোহরে সুরতিয়া ঝিলমিলি শাড়ি পিঁধে আখরাম নাচিলে ও মোর ধনী গো মনে আমার মাদল বাজায় হায় রে হায় ও মোর ধনী গো মনে বড় মৰম লাগি যায় চিকাৰ বঢ়িয়া হ'ব সকলোৱে চাব অনুৰোধ জনাইছোঁ থেংক ইউ ধন্যবাদ